নমস্কাৰ শিখাৰ এইটো জে চেনেলটোলৈ মই শিখাই স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আজি মই আপোনালোকক দেখাইছোঁ মোৰ অতিকৈ প্ৰিয় এটি পৰিৱেশ এই পৰিৱেশটো দেখাৰ লগে লগে আপোনালোকে গম পাইছে চাগে কিহৰ পৰিৱেশ আচলতে আমি ভোগালী বিহুৰ কাৰণে ঢেঁকীত পিঠা খুন্দিবলৈ গৈছোঁ কেইবা ঘৰো গৈছে আচলতে ইঘৰ খুন্দা পাছত সিঘৰে খুন্দিব এনেধৰণে আমি সকলোৱে মিলি পেলাই চাউলখিনি খুন্দিলোঁ এয়া মোৰ মামী মামীয়ে এতিয়া লাগি আছে এটা কথা তাত খুব ভাল লাগে যে সকলো যেতিয়া খুন্দিবলৈ আহে চাউল তেতিয়া কোনে কাৰ ঢেঁকী দিছে মানে কাৰ চাউল খুন্দিছে কাৰ চাউল চালিছে সেয়া কোনো মানে সেইটো বিষয় লৈ কোনো কনচাৰ্ণ নহয় তাৰমানে যোনে যেনেকৈ পাৰে এইটোৱে ভাবে যে সকলো গোট খাই যেতিয়া খুন্দিছে পিঠাখিনি শেষ হ'লে হয় আৰু এনেকৈ চবেই ভাৱে খুব ভাল লাগে আৰু এয়া অলপ অলপ ময়ো দিছোঁ আৰু এনেধৰণৰ পৰিৱেশ আচলতে মই ইমানেই ভাল পাওঁ আগৰ পৰাই ভাল পাওঁ আৰু এই পৰিৱেশটো মোৰ মাজত জীয়াই ৰাখিবৰ কাৰণে মই সদায় চেষ্টা কৰি আহিছোঁ যদিও মোৰ নিজৰ ঘৰত মানে ঢেঁকী নাইকিয়া তথাপিতো মামাঘৰলৈকে খুন্দিবলৈ বুলি গৈছোঁ মামাঘৰ দূৰত হয় তথাপিতো গৈছোঁ কাৰণ মোৰ খুব ভাল লাগে আৰু এয়া পিঠাগুড়িখিনি শেষ হোৱাৰ পাছত মই ঘৰলৈ আহিলোঁ পিঠাখিনি মই আবেলিৰ পৰা ভাজিবলৈ লাগিলোঁ কিয়নো পিঠা যথেষ্টখিনি ভাজিব লাগিব কাৰণ মোৰ যথেষ্টখিনি অৰ্ডাৰো আছে সেইকাৰণে এটা দিন বা দুটা দিন মই নাৰিকল পিঠা আৰু তিলপিঠা বনাওঁ বনাই মানে দুটা দিনত মই শেষ কৰিব লাগিব আৰু সেইকাৰণে আৰু আচলতে বিহুকেইদিনত ইমানেই কাম ওলাই পিঠা পনাৰ উপৰি নিজৰ ঘৰুৱা কামবিলাক থাকেই সেইবিলাকৰ উপৰি সেইবোৰ কৰোঁতে মই মোবাইলত ভিডিঅ' কৰিবলৈ একেবাৰে সময় নহয় তাৰ মাজতে আকৌ ল'ৰাটোৱে এইবিলাক দেখি আৰু খুব ফূৰ্তি পালে পঢ়া শুনা এৰি আহি গ'লহি মানে পিঠাৰ ভিডিঅ' বনাবলৈ তাৰ খুব ভাল লাগিছে মইছোঁ হ'ব আৰু সিও বনাই দিছে ভালেই হৈছে বাৰু মোৰতো সময়েই নাই যিহেতু সিয়ে কৰিছে অকণমান খুব চখ পাইছে আৰু মই এনেকেই পিঠাটো বনাইছোঁ যিমান পাৰোঁ দীঘল কৰিবলৈ চেষ্টা কৰিছোঁ মোৰ আকৌ পিঠাটো দীঘল হ'লেহে মনটো ভাল লাগে কিন্তু টাৱাখনত জোৰা মানেহে মই বনাব পাৰিম আৰু এনেধৰণৰ গোল হেতা এখনে কিন্তু যথেষ্ট পিঠা দীঘল কৰিব পাৰি যিসকলৰ পিঠা দীঘল নহয় সেইসকলে এনেকুৱা ধৰণৰ হেতা এখন লৈ ল'ব তেতিয়া বহুত ধুনীয়াকৈ দীঘল কৰিব পাৰি আচলতে প্লেটখনৰ ইপাৰ সিপাৰ হ'ব লাগে পিঠাটো তেতিয়াহে মনটো ভৰি যায় আৰু সৰু সৰু হ'লে খালি মোৰ মানে ভাল নালাগে একদম দীঘল দীঘল ধুনীয়া ধুনীয়া হ'লেহে ভাল লাগে আৰু এইবিলাক কাম কৰি মই যেনেকৈ ভাল পাওঁ ল'ৰাও সেই একেই চাওকচোন তাক আকৌ চালিবলৈ লাগে মই বোলো তুমিও চালি থাকা যি কৰা কৰি থাকা আৰু মানে ফূৰ্তি কৰা বিহুটো যাতে ভালে ভালে যায় এনেধৰণে মা ঘর গলো মার ঘর গিয়ে পেলায় মূর এজনী আর মই মিলি পেলাই পাঁচটা নাৰিকল শুরু দিল আর পাঁচটা নারিকলতে কাপে ছয় কাপ তাই কাৰোবাৰবিলাক কারণ ভতিজাজনী কৰাত ছোৱালী যে সেইটো কাৰণে চাগে এইফালে নাৰিকল লাডুখিনি বনালোঁ আৰু নাৰিকল লাডুটো মানে জেনেৰেলি যেনেকৈ বনাই তেনেকৈ বনালোঁ নেদেখালোঁ সেইকাৰণে এয়া কাৰণ কৰি ফুৰিছোঁ কেইটা হ'ল এয়া লৈছোঁ মেইনলি সুতুলি পিঠাৰ কাৰণে সুতুলি পিঠাৰ কাৰণে মই ইয়াত ডেৰ কেজিমান চাউল মানে পিঠাগুড়ি লৈছোঁ বৰা চাউল আৰু তাই খুন্দি আছে মই দৈ আছোঁ আৰু এইখিনি দেখিছে নহয় গুৰ গুৰখিনি ইমানেই মিহিকৈ কটা হৈছে মানে ৰুকি ৰুকি পেলাই থৈ দিছোঁ মিহিকৈ কৰি পেলাই তাৰপাছত পিঠাগুড়িখিনিৰ লগত ভালকৈ মুঠিব লাগিব কিন্তু সুতুলি পিঠা বনাওঁতে কিছু পৰি কোনোবাই কোনোবাই পানী দিয়ে কিন্তু মই কিন্তু এক ড্ৰপো পানী ইউজ নকৰোঁ মই অকল গুৰতে মুঠিম সুতুলি পিঠাটো খাবৰ কাৰণে যিমান টেষ্টি মানে খাবলৈ যিমান টেষ্টি বনাবলৈ কাৰণেও কিন্তু সিমানেই কষ্ট আৰু ভালকৈ যদি নাজানে তেতিয়াহ'লে কিন্তু সুতুলি পিঠা সুতুলি পিঠাটো বনোৱা ইমান সহজ নহয় সেইকাৰণে ভালকৈ চাব লাগিব সুতুলি পিঠাটো মঠি মঠি একদম আটাৰ দৰে কৰি পেলাব লাগিব এনেকুৱা ধৰণে কৰি পেলাব লাগিব একদম আটা লডিটো যিমানটো সেনেকুৱা নাজানা অকল গুড়তে মঠিব লাগিব এয়া মোৰ হৈ গ'ল মঠি পেলাই আৰু এইফালে মই লৈছোঁ এয়া ডাব নাৰিকল আৰু বাদাম ইয়াত মই তিল গুৰ চফ অকণমান মিহলাই দিছোঁ মিশ্ৰণখিনিৰ ভিতৰত সোমোৱাই দিবৰ কাৰণে তাৰপাছতে ইয়াত আছে এয়া গোল গোলকৈ মই কৰি লৈছোঁ এই হেৰি এনেকৈ মানে আমি যেনেকৈ কচুৰি বনাওঁ তেনেকুৱা ধৰণে কৰি লৈছোঁ তাৰপাছত ইয়াত মই তিল আৰু গুৰৰ যিটো মিশ্ৰণ আছে তাত সোমোৱাই আৰু লগতে এটুকুৰা ডাব আৰু এটা মই বাদাম সোমোৱাই দিছোঁ তাৰপাছত মই এনেকৈ অকণমান শুকান পিঠাগুড়ি লৈ লৈছোঁ আৰু নহ'লে হাতত লাগি ধৰিব চাব এনেধৰণে গোলটোক যাতে একদম ফাঁক নথকাতকৈ মানে মছলাখিনিৰ ভিতৰত সোমাব ফাঁক থাকিলে কিন্তু দিগদাৰ হৈ যাব তেলত দিয়াৰ লগে লগে গোটেই তিল আৰু আৰু গুৰখিনি গোটেইখিনি ওলাই আহিব মই এনেধৰণে অকণমান সৰহ সৰহকৈ দি দিছোঁ আৰু সুতুলি পিঠাটো বনোৱা অকণমান কষ্ট আছে দুবাৰমান বনালেহে গম পাব আৰু কিন্তু বনাব নাজানিলে অকণমান মানে যিটো মিশ্ৰণটো আছে মিশ্ৰণটো কৰাৰ ওপৰতে কথা আৰু যদি আটা মঠাৰ দৰে মঠিব পাৰে সেইটো লেভেলত ৰাখিব পাৰে তেতিয়াহ'লে পিঠাটোও বনাব পাৰিব এইটো পিঠা বিৰাট ফেমাছ আমাৰ এইফালে খুব ভাল পায় ৰাইজে খাই পেলাই আৰু মোৰ এইখিনি অকল ঘৰৰ কাৰণে নহয় মই বহুতখিনি বনাইছোঁ বহুত মানে অৰ্ডাৰ আছিল সেইটো কাৰণে বনাইছোঁ সুতুলি পিঠা মই কণ্টিনিউ বনাই থাকি কেইবাদিনো বনালোঁ তাৰমানে আৰু এই পিঠা ৰাইজৰ বাবেও দিলোঁ আৰু এইখিনি মোৰ পিঠা এদিনৰ দেখাইছোঁ কাৰণ মানে অলপ মুহূৰ্তৰ কাৰণেহে দেখাইছোঁ গোটেইখিনি ভিডিঅ' কৰাটো মোৰ কাৰণে সম্ভৱ নহয়গৈ কাৰণ বিহুৰ মাজত ইমান মানে পিঠা বনাওঁতে কৰোঁতে বা ঘৰুৱা কামত ইমানেই ব্যস্ত হ'ব লাগে কেমেৰাটো লৈ পেলাই ভিডিঅ' কৰা সম্ভৱেই নহয় এইখিনি অলপ অলপ সেইকাৰণে দেখাইছোঁ মানে এইখিনি এদিনৰ অৰ্ডাৰহে দেখাইছোঁ বাকীখিনি তেনেকেই দিলোঁ আৰু দেখাবলৈ আৰু ভিডিঅ' কৰিবলৈ সময়ো নহ'লে আৰু ভাল লাগিছে কি মোৰ পিঠাই এটলিষ্ট আনৰ ঘৰৰ বিহু পাতিব পাৰিছে যিসকল মানে মহিলা নিজৰ কাম কৰিবলৈ বুলি ওলাই যায় ডিউটিলৈ ওলাই যায় পিঠা পনা বনাবলৈ সময় নহয় সেইসকলৰ কাৰণেও এয়া নেক্সট দিনা কথা মেজি জ্বলাইছে আৰু ৰাতিপুৱা আমি এয়া ধূপ চাকি দিবলৈ বুলি ওলাই আহিছোঁ এয়া চাওকচোন অকণমান